येलो कॉर्ड डाल मैं 60 इंचत काटि ललो टोटल 13 डाल लैसो और व्हाइट डालो 60 इंच एंड व्हाइट तो 4 डाल लैसो और 10 इंच जोखर कॉर्ड मैं टोटल 12 डाल लैसो मैं जेनेदरे देखाइছো येलो कॉर्डडाल तेनेके एडाल व्हाइट कॉर्ड जोनडाल बेस हिसापे लैसो मैं तार जगत आपनालोके जिकोनो स्टिको लबो पारे बा रड जिकोनो अनका लबो पारे मैं कॉर्डडाल लैसो ता तेनेदरे मैं गोटे 13 डाल कॉर्ड और माजत जोनखिनित आपनालोके बिचारे बा मैं जेनेके देखाइছো तेनेदरे माजर एटा पोर्शनत व्हाइट 4 डाल मैं एनेকৈ लगाइ दिम कोस्टारखन बनाबले जोनटो मैं नट यूज करिम हेतु होइसे डबल हाफ हिट्स नट बुली कय याते 10 इंचर कॉर्डडाल मैं लैसो जोनडाल प्रथमते नेके आपनालके पिन बा सेलोटेप दि ऊपर पिने लगाइ लबो पारे जाते हेडाल एराइ नाहे तार पाछते या एनेदरे देखाइছো तेनेকৈ এই নটটো आपनालके बनाबो লাগিব व्हाइट कॉर्डडाলৰ ওপৰ कोस्टार जिकोनो प्रकाৰৰ থাকে আৰু जिकोनो সাইজৰে বনাব পাৰি যেনেকৈ টি কোস্টাৰখন অলপ সৰু সাইজৰ হয় মই এতিয়া যোনখন বনাইছো এইখন টি কোস্টাৰে হয় আৰু আপোনালোকে কোস্টাৰ ফুলৰ টাব থবলৈও বনাব পাৰে বা তাতকৈ অলপ ডাঙৰ যোনটো টেবুলৰ ওপৰত টেবল মেট নিচিনাকেও থব পাৰে
আপোনালোকে এই নটটো শিকিব পাৰিলে নে নাই সেইটো মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু যদি কিবা এই নটটো বনাওঁতে প্ৰব্লেম পাইছে তেন্তেও কমেণ্ট বক্সত আপোনালোকে জনাব পাৰে মই আপোনালোকক মেছেজৰ ৰিপ্লাই কৰিম আৰু ভালদৰে শিকাবলৈ চেষ্টা কৰিম আমাৰ কোষ্টাৰখন অলমোষ্ট ৰেডি হৈ গ'ল বনাই এয়া চাওক এতিয়া দুইটা চাইডে যোনখিনি কৰ্ডছ ওলাই আছে সেইখিনি পৰা যাতে এই যোনখিনি নটছ আমি বনালোঁ সেইখিনি ওলাই নাযায় তাৰ বাবে এটা এটা মই গাঁঠি দিম এয়া যেনেকৈ দেখাইছোঁ তেনেকৈ গোটেই ওলাই থকা কৰ্ডছখিনি তেনেকৈ গাঁঠ এটা এটা দিব লাগিব যাতে বাকী নটছখিনি তাৰ পৰা ওলাই নাহে সেইকাৰণে এতিয়া মই লাহেকৈ যোনডাল বেছ কৰ্ড ইউজ কৰিছিলোঁ সেইডাল এৰুৱাই দিম কাৰণ সেইডালৰ কোনো প্ৰয়োজন নাই এখন কোষ্টাৰখন বনাই হোৱাৰ পাছত
মেইন কৰ্ডডাল এৰাই লোৱাৰ পিছত আমি এতিয়া এইখিনি যোনখিনি ৰাউণ্ডকৈ আছে ইউ শ্বেপত সেইখিনি আমি কাটি দিম আৰু গোটেই কৰ্ডছখিনি ছেপাৰেট কৰি দিম যাতে দেখিবলৈ চব ছাইডে সমান হয় সেইকাৰণে এইখিনি কাটি আমি চাৰিওটা ছাইডে সমানকৈ গোটেই কৰ্ডছখিনি ইভেনলি কাটিম মই সব সাইডে 3 সেন্টিমিটাৰ কৰ্ডছ ৰাখিব বিচাৰিছোঁ সেইকাৰণে সব পিনে মই মেজাৰ কৰি 3 সেন্টিমিটাৰ জোখত গোটেই আনইভেন কৰ্ডছখিনি কাটিম এতিয়া এতিয়া কম্বিং কৰাৰ সময় কম্বিং কৰি আকৌ যোনখিনি আনইভেনকৈ কৰ্ডছ ওলাই থাকিব সেইখিনি আকৌ অলপ মিলাই দিব লাগিব ফাইনেলি আমাৰ কোষ্টাৰ হৈ গ'ল ৰেডি সো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে জনাব কমেণ্ট বক্সত আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে মই আৰু এনেকুৱা ডিজাইনৰ টিউটৰিয়েল ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিব পাৰোঁ থেংক ইউ